হাই গাইজ, গুড মৰ্ণিং। গুড মৰ্ণিং তো বহুত আগতে হৈছে, এতিয়া 10টামান বাজে আৰু এয়া আগতে কাঁহী বাতিবিলাক ধুই লৈছোঁ, দেখিছেনে? গোটেই শুকা দিছোঁ, এতিয়া দৰ্জাটো বন্ধ কৰি দিওঁ কাৰণ ৰুটি বনাম। ইমান দেৰিকৈ ৰুটি বনাম আজি, এয়া ৰুটি বনাই আছোঁ। ইপিনে চাহ বহাই দিছোঁ, তেনেহ'লে বলকটো চাই থাকক। আৰু ইমান ঠাণ্ডা নহয়, তথাপি কাঁহী বাতিবিলাক ধুই ল'লোঁ, ইমান বৰ কাঁহী বাতি ওলাই আছে। আৰু এয়া ল'ৰা শুই আছে, উঠা নাই। এতিয়া ৰুটি ভাজি আছোঁ, এয়া ৰাতিপুৱা ৰুটি, আৰু লগতে এয়া ঘি মাৰি আছে, তাই ঘি দি খাব। আৰু কণী ভাজিলোঁ, কণীৰ লগতে ৰুটি আৰু ৰাতিৰ অলপ ভাজি আছে। এয়া ৰাতিপুৱাৰ চাহ হৈ গ'ল, খাম এতিয়া। আৰু বহুত দেৰি কৰি চাহ খালোঁ কাৰণ আগত কাম কৰি লৈছোঁ, আজি বহুতে কাম আছে। আৰু ইমান ঠাণ্ডা নহয়, কৰিবলৈ মন নাযায়, লাহে লাহে কৰি আছোঁ। চাহ খোৱা হৈ গ'ল, কণী আৰু ৰুটি ভাজি চাহ খালোঁ, ল'ৰাও খাল, ময়ো খালোঁ, হাজবেণ্ডো আহিছিল, খাই গ'ল। আৰু তাৰপিছত কাম কৰিম, বাকী কাম কৰিম, কি কি বজাৰ আনিছে, মাছ আনিছে, শাক আনিছে, কি কি শাকটো ডেইলি পাবই আমাৰ ঘৰত, আৰু কি কি আনিছে তাকে দেখাম। তাৰ আগতে কৈ আছোঁ, বিহু বিহু বুলি কথা, পিঠাটো খাবই লাগিব। পিঠা আমি ডেইলি খাওঁৱে, মাজে মাজে দেখাওঁৱে আপোনালোকক, এইটো সেইটো খাওঁৱে, কিন্তু সেইকাৰণে আজি ভাবিছোঁ কিবা বনাম। সেইকাৰণে চাউল, মানে আটপ চাউলটো তিয়াই থৈছিলোঁ ৰাতিতে, এইখিনি আটপ চাউল তিয়াই থৈছিলোঁ ৰাতিতে। এতিয়া এটা কাপোৰ পাৰি মেলি দিছোঁ, গ্ৰিণ্ডাৰত গুড়ি কৰিম। আৰু এয়া বজাৰৰ পৰা ইমান মাখা তিল আনিছে, এইটো হৈছে ক'লা তিল, এইটো হৈছে বগা তিল, আৰু এইটো বৰা চাউল, মিঠৈ, চিৰা, এইবিলাক লৈ আহিছে। কেতিয়া কৰিম, ৰদটোতো ওলাইছে, ধুই দিম। আৰু এয়া দুপৰীয়াৰ কাৰণে শাক চাটনি বনাম, এইটো হৈছে শাক, এইটো হৈছে এইটো শাক, দুই ধৰণৰ শাক, আৰু এইবিলাক কাটি বাছি ৰেডি কৰিলোঁ। মাছ কি আনিছে আহক দেখাই আছোঁ, এইটো হৈছে মাছ আনিছে, কৈ আৰু কিবা সৰু মাছ আনিছে, এইবিলাক কাটা বাচা আছে, ইমান কাম আছে নহয় আজি। আৰু নাৰিকলো আছে চিলাবলৈ, এয়া নাৰিকল। কি পিঠা বনাওঁ নাজানো, কিন্তু ভাল নালাগে। বাকী কাম কৰিলোঁ, তাৰপিছত এয়া শেষত মাছখিনি কাটি আছোঁ, একদম সৰু সৰু মাছ আৰু কৈ মাছ আনিছে, মই বাহিৰতে ওলাই কাটি আছোঁ কাৰণ ঘৰত কাটা নাই। আৰু দুপৰীয়া হৈ গ'ল, আজানো দিছে, এয়া দুটা গেছত চুলাতে বহাই দিছোঁ, মাছৰ চচৰি, শাক চাটনি, শাক ভৰ্তা, আৰু লগতে লাবৰা ভাজি বনাম, পাতাতে মছলাখিনি কৰি ল'লোঁ। এয়া তিনিটাই বাজে, ভাত খোৱা নাই, আৰু ঘৰৰ কাম গোটেই কমপ্লিট কৰিলোঁ, ঠাণ্ডাত লাহে লাহে কাম কৰোঁ, কি কৰিম। ভাত খাম এতিয়া, তাৰ আগতে এয়া ফিচ, মানে পকোৰা ভাজিম ফিচৰ, এইটো হৈছে বেচন আৰু চালৰ গুড়ি, আৰু যি যি দিব লাগে, মৰিচৰ গুড়ি, হালধি পাউডাৰ, নিমখ, জিৰাৰ গুড়ি দিছোঁ, আৰু কেইটামান কালি জিৰাও দিছোঁ। আৰু এইটো হৈছে, এইটো মাছ মই পকোৰা ভাজিম, এইটো সৰু সৰু মাছ, তাৰ কাৰণে কেৰাহী গৰম হ'ব দিছোঁ। আৰু বাহিৰত ইমান বতাহ নহয়, এয়া কাপোৰ কানি ধুই মেলি দিলোঁ, গা পাও ধোৱা হৈ গ'ল, খিৰিকীটো বন্ধ কৰি দিওঁ নহ'লে বতাহ আহে। তেলটো গৰম হৈছে, দি আছোঁ ফিচবিলাক, গা পা ধুই ইমান ঠাণ্ডা লাগিছে নহয়, এয়া চাদৰটো উৰি লৈছোঁ, আৰু বাহিৰত বতাহ হৈ আছে। এতিয়া ভাত খাম, তাৰ কাৰণে মাছৰ পকোৰাটো ভাজি ল'লোঁ, কিমান ধুনীয়া হৈছে দেখিছেনে? সৰু মাছৰ পকোৰাটো খাই ভাল লাগে। এতিয়া ভাত খাম, তাৰ আগতে দেখাই দিওঁ, এইটো হৈছে মাছ, সৰু মাছ দি ডাঠা চৰচৰি বনাইছোঁ, এতিয়া খোৱা নাই, ভাত ওলাই লৈছোঁ। এইটো হৈছে চিম আলু ভাজি বনাইছোঁ, আৰু এইটো শাকৰ চাটনি, এতিয়া ভাত খাম। ভাতটো খাই চাউলটো গুড়ি কৰিম, নহ'লে মানে দেৰি হৈ যাব, আৰু আগবেলা কৰিব পৰা নাই, ইমান কাম নহয়, শাক বাছিলোঁ, কি কি কাম কৰিলোঁ, মাছ কাটিলোঁ, সৰু মাছ কাটিলোঁ, ইমান কাম, সেইকাৰণে কৰিব পৰা নাই। ভাতকেইটা খাই তাৰপিছত কৰিম, চাউলৰ গুড়িখিনি কৰি ল'ম। চাউলৰ গুড়িখিনি কৰি আছোঁ, ভাত খাই ল'লোঁ দুপৰীয়া, খাই লৈয়ে অলপো আজৰি নাই কাৰণ আজি ৰাতিপুৱা 8টাৰ পৰাই আজৰি পোৱা নাই, গোটেই দিনটোৱেই কাম কৰি আছোঁ, এয়া চাউলৰ গুড়িখিনি কৰি আছোঁ, নহ'লে নষ্ট হৈ যাব, সেইকাৰণে ৰাতিতে তিয়াই থৈছিলোঁ। আৰু নাৰিকলো আছে, সেইটোও কুৰাই ল'ম। আৰু ইমান মাখা চাউল দেখিছেনে, বহুতখিনি ভিজাই দিছিলোঁ, আৰু এইখিনি হৈছে নাৰিকল, কুৰাই আছোঁ, এয়া হৈ আছে, গুড়ি কৰি আছোঁ, আৰু ল'ৰা অলপ হেল্প কৰি দিলে।
আৰু এইবিলাক বস্তু অকলে কৰাটো বিৰাটে টান অকলে হাই গাইছ এয়া গুড়া চুড়া কৰা হৈ গ'ল এতিয়া মই অলপ ভাপা পিঠা বনাম তাৰ কাৰণে পানী আৰু নিমখ দি এনেকৈ সানি আছোঁ তাৰপিছত এইটো বাঁহৰ চালনীত খচি ল'ম বাঁহৰ চালনীত এনেকৈ কৰি ল'ম তাৰপিছত মই পিঠা বনাম পিঠা বনাই আছোঁ ভাপা পিঠা আৰু মোৰ এটা আছে ভাপা পিঠা বনা এটা হাৰি আছে তাতে বনাই আছোঁ আৰু চাহো সন্ধিয়া চাহ খাই আছোঁ চাহ খোৱা নাই চাহ খাম এতিয়া এয়া খাই আছোঁ চাহ বনালোঁ জাষ্ট আৰু ঠাণ্ডাত নহয় কি কম নকম সেইকাৰণে অলপ ওলট পালট হয় এয়া চাহ খাল ল'ৰা খাল সন্ধিয়া চাহ খোৱা হৈ গ'ল এতিয়া ৰাতি ৰান্ধা হৈ গ'ল কমপ্লিট আৰু এইবাৰ বেছি পিঠা বনোৱা নাই কাৰণ খাবলৈও মন নাযায় সেইকাৰণে অহাবাৰ বহুত পিঠা বনাইছিলোঁ আছে গুড়ি কৰিলোঁ বহুত গুড়ি কৰিছোঁ কিন্তু খাম অলপ অলপ এদিনতো বেছি খাবলৈ মন নাযায় অলপ অলপ কৰি কিবাকিবি বনাই বনাই খাম সেইকাৰণে কৰিলোঁ আজি খালি ভাপা পিঠাই বনালোঁ তেনেহ'লে ব্লগটো মই বেছি ডাঙৰ নকৰোঁ ৰাতি কি কি বনালোঁ আহক দেখাই আছোঁ বনালোঁ এইটো হৈছে তিলকৈ ৰাতি বনালোঁ তিলকৈ কাৰণ কৈ মাছ আছিল এইটো তিল দি বনাইছোঁ আৰু এইবিলাকতো দিনৰে আছে চব্জি সৰু মাছৰ চৰচৰি ডাঠা দি আৰু ফিছ ফ্ৰাইও আছে বনাম এইটো হৈছে বেচন আছেই আৰু এইটো লাব্ৰাও আছে ভাজি আছেই ৰাতিৰ এয়া ফিছ আছে ফিছকেইটা মই ৰাতি গৰম গৰম ভাজি দিম খাই যদি খায় ভাজি দিম গৰম গৰম ব্লগটো বেছি ডাঙৰ নকৰোঁ ইয়াতে ৰাখিছোঁ আৰু যদি ব্লগটো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ'টো যোনে চাই প্লিজ এটাকৈ ছাবস্ক্ৰাইব মাৰি দিব তেনেহ'লে ৰাখিছোঁ আপোনালোকে ভালে থাকক সুস্থ থাকক ইমান ঠাণ্ডা পৰিছে